Prideist Entertainment presents. অতীতৰ কথা আপুনি এইখন ঘৰত কাকো নকব। আহিব দিন ধৰি ইয়াত যিমান মৰম পাইছো, এতিয়া আৰু এওঁলোকৰ ঘৃণা মই একেবাৰে সহ্য কৰিব নোৱাৰো। মই যিটো ভাবিছিলো সেইটোৱেই হল। পল্লৱী গলগৈ আৰু তাইৰ বেগটোও ভিতৰত নাই। কিন্তু পল্লৱী বাই এনেকে কাকো নোকোৱাকৈ কেলে গুচি যাব? হেল্ল' অনুপ, ক'ত আছা? মই জাষ্ট মেডিকেলৰ পৰা ওলাইছোঁ, কোৱাচোন। তুমি সোনকালে আহাচোন, আইতা পাকঘৰত আছিলে, মূৰ ঘূৰে পৰিলে। কি কোৱা, দুখ পালে নি ক'ৰবাত? নাই নাই, বেছি দুখ পোৱা নাই। তুমি য'তে আছা জল্দি আহা। আপোনাকে যদি কাইলৈ পাৰে আইতাৰ ইচিজি এটা কৰাবচোন। মানে আই থিংক ইট কেন বি এ মাইল্ড ষ্ট্ৰোক। আৰু এটা কথা, আপোনালোকে আইতাক কোনো ধৰণৰ ষ্ট্ৰেছ বা টেনশ্যন নিদিব। মোৰ এনেকুৱা অনুভৱ হ'ল যে তোমাৰ ব্যস্ত জীৱনত মোৰ কাৰণে সময়েই নাই। তেনেকৈ কিয় কৈছা? মই সকলোতকৈ ইম্পৰ্টেণ্ট তোমাক দিওঁ, আৰু এইকেইদিন অলপ কামৰ প্ৰেছাৰটো বেছি, চ' তোমাক মই টাইম দিব পৰা নাই। হ'ব, মই বুজি পাইছোঁ। থেংক ইউ তুমি মোক বুজি পোৱাৰ বাবে। জিলি, তুমি যোৱা, তোমাৰ পৰীক্ষা আছে নহয়, মই আইদেউৰ লগতে আছোঁ। ঠিক আছে ভীমকা। আইতা, মই পঢ়িবলৈ যাওঁ। বাইদেউ, অনুপে কি ক'লে? মাৰ কি হোৱা বুলি কৈছে? মাইল্ড ষ্ট্ৰোক হোৱা বুলি সন্দেহ কৰিছে, কাইলৈ ইচিজি এখন কৰাবলৈ দিছে। হে ভগৱান, কি যে হৈছে ঘৰখনত, এটাৰ পিছত এটা সমস্যাই লগ নেৰা হৈছে। তাকেইতো, এফালে মাৰ এই অৱস্থা, আনফালে পল্লৱীজনীয়ে কাকো নোকোৱাকৈ ঘৰখনৰ পৰা ওলাই গৈছে। কি যে কৰোঁ! আইদেউ, এতিয়া কেনেকুৱা পাইছে? ভীম, আপুনি অকণ ৰওক, মই বাকীবোৰক খবৰ দি থৈ আহিছোঁ। ডাঙৰ বৌ, সৰু বৌ, আইদেউ সাৰ পাইছে। হয় নেকি? তোমালোক যোৱা, মই কমলক মাতি আহোঁ। মা, এতিয়া কেনে পাইছে মা? মই তোমালোকক বৰ কষ্ট দিছোঁ, কি কৰিবা, ভগৱানে। নাই নাই মা, কিয় তেনেকৈ কৈছে? মাকে জানো নিজৰ ল'ৰা ছোৱালীক কষ্ট দিয়ে। মই তোমালোকক দিছোঁ, হঠাৎ যে কি হৈ গ'ল গমেই নাপালোঁ। মা, মানুহৰতো বেমাৰ আজাৰ হয়েই। মা, এতিয়া গাটো ঠিকে আছেনে? অঁ মা, আপুনি অকণমান আৰাম কৰক, মই চুপ অলপ বনাই লৈ আহোঁ। পল্লৱী ক'ত? পল্লৱী তাইক মই
মই মাতিছো বুলি কোৱাছোন মানে মা কি ক'ব খুজিছা ভালকৈ কোৱা মা পল্লৱী আইতা ইমান সময় ক'ত আছিলা মই শুই আছিলো আইতা মা খুৰীমা আপোনালোকে চিন্তা কৰিব নালাগে আইতাৰ লগত মই আছো তুমি থাকিলে আমাৰ অকণো চিন্তা নাই মা আপুনি অকণমান আৰাম কৰক পল্লৱী থাকিবই আপোনাৰ ওচৰত ললনা বোলাচোন আমি আহি আছো মা কিবা লাগিলে মাতি দিবা দেই ঠিক আছে মা মা মই আহিছোঁ আপোনাৰ গাটো বেয়া হৈছিলে নেকি নাই নাই এনেই মূৰটো অলপ ঘূৰাইছিল ৰক্ষা পল্লৱী যে আকৌ উভতি আহিল হয় দিয়া ভগৱানে যে আমাৰ প্ৰাৰ্থনা শুনিলে কিন্তু তাই কিয় উভতি আহিল মানে নহয় মানে তাই কাৰ লগত কেনেকৈ আহিল মই লৈ আহিছো কি হৈছে মই একো ধৰিব পৰা নাই পল্লৱীক লৈ সকলোৰে যি ধাৰণা আছে সেয়া ভুল নে মোৰ মনত পল্লৱীক লৈ যি ধাৰণা আছে সেয়া ভুল কিন্তু মই শুদ্ধ হলো এই মুহূৰ্তত সকলোকে মই কেনেকৈ বুজাম দীপনে ফোন কৰিছিল হয় নি ইহঁতবোৰ আজি আহি আছে 8:30 বজাৰ ফ্লাইট বৰ ভাল কথা মই জাষ্ট আপোনালোকৰ প্ৰজেক্ট ৰিপৰ্টৰ ফাইলটো চাব বিচাৰিছোঁ ফাইলটো মোক দিয়ক কাৰ লগত কেনেকৈ আহিল মই লৈ আহিছোঁ তই তাইক কেনেকৈ লগ পালি মই অফিচৰ পৰা আহি থাকোঁতে তাই বাছ ষ্টেণ্ডত অকলে বহি আছিল তাই আহিব খোজা নাছিলে মই মাৰ গা বেয়া বুলি কোৱাৰ কাৰণে তাই মোৰ লগতে গুচি আহিল তই তাইক লগ নোপোৱা হ'লে যে কি হ'লহেঁতেন এইটো অৱস্থাত আমি মাক কি উত্তৰ দিম ভাবিয়েই পোৱা নাছিলোঁ তাকেইতো কিন্তু এতিয়া চিন্তা কৰিব নালাগে ভগৱানৰ কৃপাত চব ঠিক হৈ গ'ল তোমালোকৰ চিন্তা দূৰ হ'ল যেতিয়া একাপ চাহ কৰা না চাহ একাপ খাবলৈ বৰ মন গৈছে ৰ'বা ৰ'বা মই এতিয়াই কৰি আনিছোঁ ময়ে গৈছোঁ ৰ'বা বাইদেউ কি হৈছে এইবোৰ মই একো ধৰিব পৰা নাই পল্লৱীক লৈ সকলোৰে যি ধাৰণা আছে সেয়া ভুল নে মোৰ মনত পল্লৱীক লৈ যি ধাৰণা আছে সেয়া ভুল কিন্তু মই শুদ্ধ হ'লো এই মুহূৰ্তত সকলোকে মই কেনেকৈ বুজাম মায়ে যদি মনত আঘাত পায় নাই নাই এতিয়া কাকো একো কোৱা উচিত নহয় তাতকৈ মই পল্লৱীৰ ওপৰত মনে মনে নজৰ ৰখাটোৱেই ভাল কমল কি ভাবি আছা হে বিন্দু নাই একো ভবা নাই আচ্ছা মই এতিয়া আহোঁ বিন্দু মোৰ অলপ কাম কৰিবলগীয়া আছে হেল্ল' দীপন মা আমি যাবলৈ ওলাইছোঁ আজি হয় নেকি কেইটা বজাত আহিবি 2:30 ফ্লাইট আছে ইভিনিং হয় নেকি নন্দিতা ক'ত নন্দিতা ৰেডি হৈছে আৰু ময়ো ড্ৰেছ কৰিমেই এতিয়া কিবা খালি নে তহঁতে আমি খালোঁ ঠিক আছে দে শুন এয়াৰপৰ্ট পোৱাৰ লগে লগে মোক ফোন কৰিবি হ'ব মা এয়াৰপৰ্টৰ পৰা আমি ফোন কৰিম ঠিক আছে ৰাজতো ওলাই আছে ঠিক আছে মা হ'ব দে তেনেহ'লে নন্দিতা মোৰ কাপোৰযোৰ উলিয়াই দিয়া বাইদেউ হা দীপনে ফোন কৰিছিল হয় নি ইহঁতবোৰ আজি আহি আছে 8:30 বজাৰ ফ্লাইট বৰ ভাল কথা আহক দিয়া
মায়েও বিচাৰি আছে। ইহঁতবোৰ নথকাত মাৰ বুলি বৰ খালী খালী লাগিছে। সঁচাকে বাইদেউ, সিহঁতবোৰ নাথাকিলে ঘৰখন একদম ঘৰ যেনেই নালাগে। তাকেইতো। এই ৰবাচোন, ভীম ক'ত আছে? জানো, তাক বজাৰলৈ পঠিয়াওঁ ৰবা, কেইটামান বস্তু আনিবলৈ দিওঁ, ইহঁতে ভাল পোৱা কিবা এটা ৰান্ধি থৈ দিওঁ। তুমি গাখীৰখিনি গৰম কৰাচোন। ঠিক আছে। হয় ছাৰ, হয় হয়, হ'ব ছাৰ, মই চেষ্টা কৰি আছো। ঠিক আছে, থেংক ইউ, থেংক ইউ ছাৰ। চৌধুৰী ছাৰৰ ফোন। কি ক'লে? প্ৰজেক্টটো কাইলৈৰ ভিতৰত ছাবমিট কৰিবলৈ কৈছে। কাইলৈ কেনেকৈ ছাবমিট কৰিম? এইখনতটো ধুনীয়াৰ ভুল আছে, আৰু এদিনতে মডিফাই কৰিবলৈ তই কাক পাবি? আংকেল, এনি প্ৰব্লেম? পল্লৱী, আহাচোন বহা। নাই নাই, নালাগে। একো নহয়, আহা বহা। মানে কাইলৈ এটা প্ৰজেক্ট ছাবমিট কৰিবলগীয়া আছে, কিন্তু প্ৰজেক্টটোত যথেষ্টখিনি ভুল আছে, কি কৰোঁ তাকে চিন্তা কৰি। মই কিবা হেল্প কৰিব পাৰিম নেকি? তুমি চিন্তা নকৰিবা আংকেল, মোৰ এক্সপিৰিয়েঞ্চ আছে। মই জাষ্ট আপোনালোকৰ প্ৰজেক্ট ৰিপৰ্টৰ ফাইলটো চাব বিচাৰিছোঁ, ফাইলটো মোক দিয়ক। দাদা, এইটো লোৱা, চাবা কাইলৈৰ ভিতৰত কিন্তু ছাবমিট কৰিব লাগে। আপুনি চিন্তা নকৰিবা আংকেল, মোক মাত্ৰ আজি সময় দিয়ক, আজি ভিতৰতে গোটেইখিনি কাম মই আপোনাক কৰি দিম। আই এম চিয়'ৰ তুমি ভাল কামেই কৰিবা। থেংক ইউ আংকেল। কি ভাবো, পাৰিবনে? শ্বি ইজ কনফিডেণ্ট, পাৰিব তাই। ৰাজহঁতৰ কিবা খবৰ পাইছা? অঁ মা, দীপনে ললনাক ফোন কৰিছিল। সিহঁত কেতিয়া আহিব কিবা কৈছেনে? আহিবলৈ ওলাইছে এইবোলে, গধূলি মানে পাবহি। সিহঁত নাথাকিলে ঘৰখন বৰ খালী খালী লাগে। হয় দিয়ক। আইতা, বৰমা ওলালি? এক্সাম দিবলৈ যাওঁ, আশীৰ্বাদ কৰা। মোৰ আশীৰ্বাদ তহঁতৰ লগত সদায় আছে, ভালকৈ পৰীক্ষা দিবি মাজনী। ঠিক আছে। অঁ, ভালকে দিবি দেই। অঁ, অল দ্য বেষ্ট। থেংক ইউ, যাওঁগে। চাওঁতে চাওঁতে এই জিলিজনীও ডাঙৰেই হ'ল। হয় মা। ভীম! অঁ ডাঙৰ বৌ, শুনাচোন। কোৱা, আজি ৰাজহঁত আহিব নহয়? হয় নেকি? অঁ, তুমি সোনকালে কামখিনি কৰি মোক দুটামান বস্তু আনি দিয়া। কি কি আনিব লাগিব? কম ৰবা, তুমি কিন্তু মাছ 2 কিলো আনিব লাগিব, ইলিছ মাছ, সিহঁতে খাই ভাল পায় নহয়। ঠিক আছে, তুমি সোনকালে কামখিনি কৰা, দেৰি নকৰিবা কিন্তু। তুমি চিন্তাই নকৰিবা। শেৱালি, অৰিন্দমহঁত আহিছে, আহাচোন। অহ, তুলিকা আহিছা? অৰিন্দম দা, বহক বহক। তুলিকা, পঢ়াৰ আগতে প্ৰথমতে মাৰ খবৰ এটা কৰিলোঁ। অহ ঠিক আছে, শেৱালি লৈ যোৱাচোন মাৰ ওচৰলৈ। আহ ব'লা। তুলিকা আৰু অৰিন্দম দা আহিছে, আহা বহা। বহা অৰিন্দম, ইয়াতে বহা। তোমালোকে কথা পাতা, মই অকণমান চাহ কৰোঁগৈ, যোৱা। মা, আপুনি গাটো আগতকৈ অলপ ভাল পাইছেনে? পাইছোঁ পাইছোঁ। মা, আপুনি খোৱা বোৱাখিনি সময়মতে কৰিব। এইকেইদিন খাবলৈ মনেই যোৱা নাই। কেইদিনমান অলপ তেনেকুৱা লাগিবই, তথাপি মন নগ'লেও আপুনি অলপ খাবলৈ চেষ্টা কৰিব। হ'ব দিয়া। আজি ৰাজদীপনহঁত আহিব নহয়, তোমালোক সিহঁত অহালৈকে ৰবানে? নাই মা, সিহঁত আহি পাওঁতে অকণমান দেৰিয়েই হ'ব নহয়। অঁ, দেৰি অৱশ্যে অলপ হ'ব। আজি ৰ'ব নোৱাৰিম মা, আজি মোৰ জৰুৰী কাম এটা আছে। মা, আপুনি এতিয়া ৰেষ্ট লওক, আমি গৈ থাকোঁ। শেৱালিয়ে চাহ বনাইছেই চাগে, খাই যাবা কিন্তু।
হব মা, আপনি রেস্ট লক। বলা তুলিকা বল। ভীম, আ ভীম, এ কোতনো থাকে জানো? এক্সেলেন্ট, এক্সেলেন্ট পল্লব, তুমি যে দুঘণ্টাৰ ভিতৰতে এনেকুৱা এটা কাম কৰিবা মই ভবাই নাছিল। সঁচাকে তুমি খুব ভাল কাম কৰিছা। দাদাহঁত আহি আছে? রূপ, মার গাটো সঘনা বেয়া হয়ে থাকে নাকি? তাকে তো মা, আজিকালি দেখুন বড় উইক হয়ে গেছে। মার কারণে বেয়াই লগা হয়েছে। মাক তহঁতি ভাল ডক্টর দেখায় চেক আপ এটা করাই নল কিয়? আমার ফ্যামিলি ডক্টরজনে ইসিজি করার কথা কইছে। মই ভাবিছো এইকেইদিনতে মার এটা ভালকে চেক আপ করে দিম। আর ইহঁতো আজি আহি পাবই। প্রিয়াহত সন্ধিয়াকে আহি পাব? সিহঁতো তারপরে আড়াইটা বজাত ফ্লাইট, গতিকে ঘর আহি পাওঁতে দেরি হবই। তোমালোকে এটা কাম নকৰা কিয়? সিহঁত অহালৈকে রই যোৱা। নাই দিয়া, আমি সিহঁত অহালৈ নৰওঁ। এখেতৰ কিবা কাম আছে, আমি সোনকালে যাম। হয় নেকি? মই ভাবিছোঁ মাৰ চাগে এতিয়াহে গাটো ভাল লাগিব। সিহঁত আহিব যে গোটেই ঘৰখন ভৰি পৰিব। তাকে, ইমান ডাঙৰ ঘটনা এটা হৈ গ'ল, সিহঁতেতো একো গমেই নাপায়। এক্সেলেন্ট পল্লব, তুমি যে দুঘণ্টাৰ ভিতৰতে এনেকুৱা এটা কাম কৰিবা মই ভবাই নাছিল। সঁচাকে তুমি খুব ভাল কাম কৰিছা। থেংকছ। তুমি আমাৰ বিজনেছ জইন কৰা উচিত নে কি কৱ দীপ? তই ঠিকে কৈছ, এওঁ আমাৰ বিজনেছ জইন কৰিলে আমাৰ বহুত ভাল হ'ব। সঁচাকৈ তুমি আমাক বহুত ডাঙৰ হেল্প কৰিলা। বুজিছা পল্লব, এই প্ৰজেক্টটো যদি আমি কাইলৈ ছাবমিট কৰিব নোৱাৰিলোহেঁতেন আমাৰ ইমেজ মাৰ্কেটত নষ্ট হৈ গ'লহেঁতেন। আপোনালোকে মোক এইখন ঘৰৰ ছোৱালী হিচাপে মানি লৈছে যেতিয়া, এয়া মোৰ কৰ্তব্য। খুব কম সময়তে তুমি আমাৰ কাৰণে বহুত কৰিছা। আপোনালোকে যদি মোক নিজৰ বুলি ভাবে প্লিজ এইবোৰ কৈ মোক লাজ নিদিব। ভালখিনিতো ক'বই লাগিব। দীপ, তহঁত দুয়োটাই ডিছকাছ কৰি ফাইনেল কৰ, মই অলপ ৰেডি হ'মগৈ, মাৰ ডক্টৰৰ এপইণ্টমেণ্ট আছে। ঠিক আছে, তই যা। তুমি সৰু সুৰা ভুলকেইটা কৰেকশ্যন কৰি এটা প্ৰিণ্ট আউট উলিয়াই ল'বা। ঠিক আছে আংকল। খুৰা, মাহঁত ক'ত? আছে চাগে ক'ৰবাত। কি হ'ল, তোৰ এখন বিৰাট ফূৰ্তি। মই যি খবৰ আনিছো তোমালোকে শুনিলে তোমালোকৰো ফূৰ্তি লাগিব। কি খবৰ আনিছো তই? দাদাহঁত আহি আছে। কেতিয়া? আজি, মোক এইমাত্ৰ ফোন কৰিছিলে, আজি আবেলিলৈকে আহি পাব। তুমিতো আজিহে লগ পাবা দাদাহঁতক, মই মাহঁতক কৈ আহো দিয়া। দেখিছা, ককায়েকত আহিব বুলি শুনি তাইৰ মনত কি ফূৰ্তি। ঠিক আছে, তুমি ৰেডি কৰা, মই অলপ পাম। কি কৰা যে, দীপনতো আহি পাব এতিয়া, এইফালে আকৌ মই এইটো কাম কৰিবলৈ বাকী থাকে। কি কৰোঁ এতিয়া? আংকেলহঁতকো কামটো কৰিম বুলি কথা দিলোঁ, এই যি হয় হ'ব, সদ্যহতে মই এই কামটো শেষ কৰি লওঁ। দীপনৰ আগত মই কেনেকে মুখামুখি হ'ম? দীপনে যদি সকলোৰে সন্মুখত মোক, তেতিয়া আইতাই কি ভাবিব? আৰু মা, এখেতসকলৰ পৰা মই ইমান মৰম পাইছো, এতিয়া মই এই মুহূৰ্তত কি কৰা উচিত? তুমি ৰেডি হোৱাই নাই দেখোন। কিয়? এৰা, পাহৰিলাই তুমি
ডক্টৰৰ লগত এপইণ্টমেণ্ট আছিল নহয়। অঁ, এই আজি নালাগে দে, ইহঁতো আহিব, কাইলৈ যাম। মা, আমি যাম, টেষ্ট কৰাম আৰু ঘূৰি আহিম, কিমাননো সময় লাগিব। তোৰ দেউতাৰে মাক লৈ হস্পিটেললৈ গৈছে। কি, কিয়, কাৰ কি হৈছে? আইতাৰ অলপ গাটো বেয়া অ। কি কি হৈছে আইতাৰ? সেইবোৰ বহুত কথা, তহঁত আহি পাইছহে, অকণমান জিৰাই ল, পিছত সকলো বুজাই কম। নাই মা, আইতাৰ কি হৈছে কোৱা। আইতাৰৰ